হাই বন্ধুসকল, আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল মিক্স টিভি আসাম আৰু মই মুস্তাফাই সকলোকে বহাগ বিহুৰ শুভেচ্ছা জনাইছিলোঁ। হেপ্পী ৰঙালী বিহু। গতিকে লকডাউনৰ বাবে সকলো ঘৰতে আছে, বিহু পালন কৰিব পৰা নাই, আজি গৰু বিহু। গতিকে আমি এটা সময়ত এটা কথা চিন্তা কৰিব, এটা সময়ত আমি গৰু চৰু গা ধুৱাইছিলোঁ এই নদীত গৈ নহ'লে কোনোবা খালত গৈ, আৰু আজি দেখাম এটা ডিজিটেল ইণ্ডিয়া বা লকডাউনৰ বাবে ক'ত ধোৱা হৈছে গৰুবিলাক, আপোনালোকে চাব সৰু এটা দৃশ্য। ধন্যবাদ। We'll be right back.